Remutor, a group to Puno Hobor, Hontrabadi Birute, Parotia Hanar, Brihot Hofolota, Sobis Contrabitor, Nihota, Pass Hontrabadi, Kashmir, Pulbamar, Parotu Hanar, Ovisan, Pulbamar, Pusalot, Hanar, Hontrabadi, Mazo, Tibro, Honkor, Hontrabadi Birute, Parotu Hanar, Ovisan, Emuto Janaso, Breaking News, Sobis Contrabitor, Nihota, Pass Hontrabadi, Kashmir, Pulbamar, Parotio, Hanai, Obehotra, his Ovisan. আর পুলবামার পুশালত হেনা আর সন্ত্রাসবাদীর মাজত তীব্র সংঘর্ষ দুটা পৃথক পৃথক এনকাউন্টারত মৃত্যু পাঁচ সন্ত্রাসবাদী আর দক্ষিণ কাশ্মীরৰ কুলগামতো চলিছিল হেনার ব্যাপক অভিযান আর এই অভিযানত নিহত লস্করি তৈবাৰৰ দুই সন্ত্রাসবাদী আই উত্তৰ জনায়েছে সন্ত্রাসবাদীৰ বিৰুদ্ধে কঠোৰ হৈছে ভাৰতীয় হেনাৰ বৃহৎ সফলতা লাভ কৰিছে 24 ঘণ্টাৰ ভিতৰত নিহত হল পাঁচ সন্ত্রাসবাদী পুলবামাৰ পুশালত হেনা আৰু সন্ত্রাসবাদীৰ মাজত তীব্র সংঘৰ্ষৰ সৃষ্টি হৈছিল দুটা পৃথক পৃথক এনকাউণ্টাৰত নিহত হৈছিল পাঁচ সন্ত্রাসবাদী দক্ষিণ কাশ্মীৰৰ কুলগামতো চলিছিল হেনাৰ ব্যাপক অভিযান আৰু এই অভিযানত নিহত হৈছিল লস্কৰ ই তৈবাৰৰ দুই সন্ত্রাসবাদী এমুতো জনায়েছে এক বিগ ব্রেকিং নিউজ সন্ত্রাসবাদীৰ বিৰুদ্ধে ভাৰতীয় হেনাৰ বৃহৎ সাফল্য 24 ঘণ্টাৰ ভিতৰত নিহত হল পাঁচ দুধৰ্ষ সন্ত্রাসবাদী আৰু 24 ঘণ্টাত ভাৰতীয় হেনাৰ হাতত নিহত হল পাঁচ দুধৰ্ষ সন্ত্রাসবাদী কাশ্মীৰৰ পুলবামাত ভাৰতীয় হেনাই চলাইছিল অভিযান পুলবামাৰ পুশালত হেনাৰ সন্ত্রাসবাদীৰ মাজত চলিছিল ব্যাপক সংঘৰ্ষ দুটা পৃথক পৃথক এনকাউণ্টাৰত মৃত্যু হৈছে পাঁচ সন্ত্রাসবাদীৰ দক্ষিণ কাশ্মীৰৰ কুলগামতো চলিছিল হেনাৰ ব্যাপক অভিযান আৰু এই অভিযানত নিহত হল লস্কৰ ই তৈবাৰৰ দুই সন্ত্রাসবাদী সন্ত্রাসবাদীৰ বিৰুদ্ধে ভাৰতীয় হেনাৰ বৃহৎ সাফল্য এমুতো জনায়েছো বিগ ব্রেকিং নিউজ 24 ঘণ্টাৰ ভিতৰত ভাৰতীয় হেনাৰ হাতত নিহত হল পাঁচ দুধৰ্ষ সন্ত্রাসবাদী আৰু কাশ্মীৰৰ পুলবামাত ভাৰতীয় হেনাৰ ব্যাপক অভিযান বৰ্তমানেও এই অভিযান অব্যাহত আছে পুলবামাৰ পুশালত হেনা আৰু সন্ত্রাসবাদীৰ মাজত চলিছে ব্যাপক সংঘৰ্ষ দুটা পৃথক পৃথক এনকাউণ্টাৰত মৃত্যু হৈছে পাঁচ দুধৰ্ষ সন্ত্রাসবাদী দক্ষিণ কাশ্মীৰৰ কুলগামতো চলিছিল হেনাৰ অভিযান এই অভিযানত নিহত লস্কৰ ই তৈবাৰৰ দুই সন্ত্রাসবাদী